বি টি আৰত কেনেদৰে চলিছে পৰ্যটন বিভাগ হয় মই বৰ্তমান উপস্থিত আছোঁ বাক্সা জিলাৰ খাৰিজা বিজনী অঞ্চলৰ লাভদাংগুৰিত আৰু লাভদাংগুৰিত দেখা গৈছে এয়া কেমেৰা সহযোগে দেখুৱাব এয়া হৈছে এটা ওঠৰ ঊনৈছ বৰ্ষতে নিৰ্মাণ কৰা এটা টুৰিষ্ট লজ আৰু মানা ৰাষ্ট্ৰীয় উদ্যানৰ নিকটৱৰ্তী এয়া খাৰিজা বিজনী লাভদাংগুৰি অঞ্চল লাভদাংগুৰিৰ এই স্থানতো আছিল দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষতে নিৰ্মাণ কৰিছিল এটা টুৰিষ্ট লজ কিন্তু এই লছটো আজিলৈকে মুকলি কৰা নহল আৰু এতিয়া এই স্থানত দেখা গৈছে হাবি জংঘলেৰে আৱৰি আছে আৰু কোনো ইয়াত এজন লোক ইয়াত সোমাব নোৱাৰে কাতি কাষৰীয়া অঞ্চলটোৰ ৰাইজে ভাবিছিল যে পৰ্যটন ক্ষেত্ৰত এক নতুন দিগন্ত সূচনা হব মানাহৰ কাহীতামা বনাঞ্চলিক

ঠিকাদাৰে নাই ৰাখা হৈছে কাম কৰা নাই এইবুলি কৈছিল আৰু মাজতে শুনিলো আমি যেনিবা আমি ভালকে নাজানো না মাজতে শুনাটো শুনিলো কি পইচাটো পাইছে কিছুমানে কয় কিন্তু ঠিকাদিকাদ কাম কৰা নাই

বি টি চি গভৰ্ণমেণ্টে মানে নিৰ্মাণ কৰিবলৈ লৈছিলে কিন্তু কিহৰ কাৰণে এই মানে টুৰিষ্ট লছটো এনেকৈ পৰিত্যাপ্ত অৱস্থাত বৰ্তমানলৈকে ৰৈ থাকিলে সেইটো আমি বৰ্তমানলৈকে গম পোৱা নাই আৰু এইটো মই জনামতে হাগ্ৰামা মহিলাৰীৰ দিনৰ চৰকাৰতে এইটো চেঞ্চন হৈ অহা কাম সুন্দৰকৈ তেওঁলোকে বনাইছিলে ঘৰটো ইয়াতে কালাৰ চালাৰ সকলোবিলাক কৰিছে তাৰ পাছতে চিলিং চিলিঙো লগাইছে কিন্তু আপোনালোকে অতি দুৰ্ভাগ্যজনক কথা এইটোৱে জনাম যে আপোনালোকে চাওকচোন চাওক ভেণ্টিলেচন আৰু ইয়াৰ যিবিলাক চিলিং আছে সেইবিলাক বৰ্তমান ভাঙি গৈছে তলাটো মাৰাম ধৰি গৈছে ইয়াত ৱালত যিটো এটা তলা লগাইছে তলা মাৰম ধৰি গৈছে ইয়াত যিটো চাইড বাউণ্ডাৰী আছে বাউণ্ডাৰী ৱাল বিলাক প্ৰায় ফাটু ফাটো হৈছে চব বিলাক বাউণ্ডাৰী প্ৰায় মানে মাজত চিৰাল ফাট দিছে কি কাৰণত বি টি আৰ চৰকাৰে তেওঁলোকৰ টকা পইচা নাই বুলি কৈ থাকে কিন্তু এনেকুৱা বিয়াগোম বিয়াগোম যিটো বিভাগ টুৰিষ্ট বিভাগ টুৰিষ্ট বিভাগৰ মই ই এম শ্ৰদ্ধা ধৰ্মনাৰায়ণ দাস ডাঙৰীয়াকেই এইটো অনুৰোধ জনাইছোঁ যে তেওঁ আমাৰ এই যিটো লাভদাঙুৰি অঞ্চলৰ যি এই টুৰিষ্টটো এই বিষয়ে তেওঁ অলপ তদাৰক কৰক বিভাগীয় তদন্ত কৰক আৰু এই তদন্তৰ জৰিয়তে মই আশা কৰিম তেওঁৰ পৰা যে কি কাৰণত এই বিল্ডিংটো পৰিত্যক্ত অৱস্থাত এনেকৈ এতিয়ালৈকে ৰৈ আছে সেইটো মই তেওঁৰ পৰা আহ্বান জনাম আৰু তেওঁ এতিয়া এটা ইনভেষ্টিগেশ্যন বহুৱাই ইয়াৰ সঠিক মানে হয় হয় নিশ্চয়ভাৱে প্ৰায় নব্বৈ শতাংশ প্ৰায় কাম সম্পূৰ্ণ হৈ উঠিছে কিন্তু সম্পূৰ্ণ হৈ উঠাৰ পাছতো কিহৰ কাৰণে এইটো এনেকৈ ৰৈ থাকিব লগা হ'ল সেইটোহে মানে এটা গভীৰ মানে ৰহস্যৰ আওতাত আছে আপোনালোকে দেখাই পাইছে ইয়াত কোনো নাহে চাৰিওপিনে একদম ঘন জংঘল মানে ফৰেষ্টৰ দৰে হৈ গৈছে এইবিলাক আপোনালোকে প্ৰথম সময়লৈকে গেটখনত দেখা পাইছে একদম গেটখন মামোৰে ধৰি গৈছে তালাটো মামোৰে ধৰি গৈছে আপোনালোকে নিজে আপোনালোকে ইমান কষ্ট কৰি ওপৰলৈ দি আহিছে এনেকৈ যদি চৰকাৰী ধনৰ অপচয় হয় তেনেহলে আমাৰ ৰাজ্য়খন আমাৰ দেশখন কোনফালে গতি কৰিব হয় নিশ্চয়কৈ গুৰুত্বপূৰ্ণ এক প্ৰশ্ন উত্থাপন হৈছে এই লাভদাংগুৰি স্থানত কিয়নো দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষতে বি পি এফ চৰকাৰৰ দিনত এই স্থাপন কৰা হৈছিলে কিন্তু আজিলৈকে ইয়াত নিৰ্মাণ নহ'ল এই স্থানতে অকল এই বা ঘৰটোৱেই নহয় ইয়াত দমকল ব্যৱহাৰ কৰা হৈছিলে বৈদ্যুতিক কিছুমান আচবাব ইয়াত আমি পৰিলক্ষিত হৈছে সকলোবোৰ ইয়াত পৰিত্যক্ত অৱস্থাত আছে আছে মাত্ৰ চাৰিওফালে কেৱল জংঘল আৰু জংঘল আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত